সমূহ অসমীয়া ৰাইজলৈ আমাৰ আন্তৰিক শুভকামনা জনাইছো আৰু শ্ৰদ্ধা জনাইছো। আৰু আজিৰ এই দুৰ্দশাত, এই বেয়া পৰিস্থিতিত, কৰোণা ভাইৰাছে যি ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে, তাৰ কাৰণে আমি সজাগ হ'বৰ সময় হৈছে। সকলো মানুহে নিজক নিজৰ ভিতৰত, নিজৰ কোঠাত, নিজৰ ঘৰত আবদ্ধ কৰক, আবদ্ধ কৰি ৰাখক, বেছি ঘূৰা ফুৰা কৰি নুফুৰিব, যাতে বেমাৰটো আৰু বিয়পি নাযায়, আপোনাৰ গালে যাতে নাহে বেমাৰটো, তাৰ কাৰণে। আৰু মজা সকলোৰে বহুত কষ্ট হৈছে, আমাৰ কষ্ট হৈছে। আমি বম্বেলৈ কামত আহিছিলোঁ, কামত আহি পেলাই আমি আবদ্ধ হৈ আছোঁ আজি কেইবাদিন হ'ল ইয়াত। কাইলৈৰ পৰা শুনিছোঁ ফ্লাইটৰ ব্যৱস্থা বন্ধ কৰা হ'ব, কিমান দিন আমি ইয়াত থাকিব লাগিব আমি নাজানো, কিন্তু প্ৰস্তুত হৈছোঁ, আপোনালোকো প্ৰস্তুত থাকক। আৰু চৰকাৰে, চৰকাৰৰ ফালৰ পৰা যিখিনি সমবেদনা হওক, সহায় হওক আগবঢ়াইছে, তাত আপোনালোকেও উজান দিয়ক, আপোনালোকেও তেওঁলোকক সহায় কৰক এই ভাইৰাছৰ পৰা নিষ্ক্ৰিয় পাবৰ বাবে। আৰু আমি অচিৰেই এই প্ৰলয়ংকৰী ভাইৰাছৰ পৰা আমি মুক্তি পাম বুলি মই আশাবাদী, আৰু আপোনালোকো আশাবাদী হওক। আমি সদায় একেলগে আছোঁ, একেলগে থাকিম। জয় আই অসম।